নমস্কাৰ বিয়লি খবৰ ষ্টুডিঅত মৰস্মিতা গোস্বামী। ৰাজ্যত আজি বৰষুণৰ সম্ভাৱনা আছে। অহা তিনি ঘণ্টাৰ ভিতৰত মজলীয়া বৰষুণৰ সম্ভাৱনা। গুৱাহাটীৰ লগতে ডিমা হাছাও, কাছাৰ, কৰিমগঞ্জ, গোলাঘাট, যোৰহাট, কামৰূপ, নলবাৰী, বৰপেটা, ওদালগুৰি, পশ্চিম কাৰ্বি আংলঙত বৰষুণৰ আছে সম্ভাৱনা। বতৰ বিজ্ঞান কেন্দ্ৰই প্ৰকাশ কৰিছে এই তথ্য। পুনৰবাৰ জনাওঁ যে ৰাজ্যত আছে আজি বৰষুণৰ সম্ভাৱনা। অহা তিনি ঘণ্টাৰ ভিতৰত মজলীয়া বৰষুণৰ সম্ভাৱনা আছে। গুৱাহাটীৰ লগতে ডিমা হাছাও, কাছাৰ, কৰিমগঞ্জ, গোলাঘাট, যোৰহাট, কামৰূপ, নলবাৰী, বৰপেটা, ওদালগুৰি, পশ্চিম কাৰ্বি আংলঙত বৰষুণৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য প্ৰকাশ কৰিছে। বতৰ কিছু ডাৱৰীয়া আৰু সেইবাবে বৰষুণৰ সম্ভাৱনা আছে। তিনি ঘণ্টাৰ ভিতৰতে মজলীয়া বৰষুণৰ সম্ভাৱনা। গুৱাহাটীৰ লগতে ডিমা হাছাও, কাছাৰ, কৰিমগঞ্জ, গোলাঘাট, যোৰহাট, কামৰূপ, নলবাৰী, বৰপেটা, ওদালগুৰি আৰু পশ্চিম কাৰ্বি আংলঙত এই বৰষুণৰ সম্ভাৱনা আছে। বতৰ বিজ্ঞান কেন্দ্ৰই এই তথ্য প্ৰকাশ কৰিছে। আমিনগড়